ৰখি থাকিব নালাগে ভাল কামবোৰ কৰিবলৈ যেতিয়া সময় পাওঁ সুযোগ পাওঁ মানুহ কৰি দিব লাগে তো গুড মৰ্নিং আৰু আজি হ'ল নেক্সট ডে কালি আমি ঘূৰি মেলি আহি গধূলি আপোনালোকে গম পালে তাৰপিছত এতিয়া ওলাইছোঁ আমি গুৱাহাটীলৈ য়েছ আমি ওলাইছোঁ গুৱাহাটীলৈ আৰু এতিয়া যাম বমদিলাৰ পৰা গুৱাহাটীলৈ আৰু এতিয়া সময় গৈছে 8টা বাজি গ'ল আৰু এতিয়া গোটেইখিনি বস্তু পেকিং কৰোঁগৈ বাইকত ইনষ্টল কৰি তাৰপিছত ওলাওঁ আৰু এইপিনে গোটেই বস্তু আমাৰ গিয়াৰ আপ ৰেডি হৈ গৈছে গুড মৰ্নিং অ' ছাৰ গুড মৰ্নিং ৰেডি নে চলো ঠিক আছে তো এতিয়া আমি ওলাওঁ আৰু বতৰ যথেষ্ট ভাল আজি একো বৰষুণ নাই যোৱাকালিতো বহুত বৰষুণ আছিলে আজি একদম ডাৱৰ আছে খালি এয়া চাওক মজা ৱেডাৰ চ' এতিয়া ফটাফট উইদাউট এনি ৱেষ্টিং টাইম ওলাওঁ বলক তো বলক এতিয়া ওলাওঁ টুৱাৰ্ডছ বমদিলা টু গুৱাহাটী জয় বাবা ভোলেনাথ জয় বাবা ভোলে কি হ'ল বমদিলাৰ মাৰ্কেট আৰু এই মাৰ্কেটতে চাহ অকণ খাই লওঁ ইয়াত হোটেল সংগীত সৰু দোকান বতৰটো যথেষ্ট ভাল ডাৱৰীয়া কিন্তু বৰষুণ হ'ব নালাগে এনেকৈ থাকক একো দিগদাৰি নাই চাহ খাই লওঁ চাহ খাই আমি ইয়াৰ পৰা ওলাই দিওঁ চাহ পানী হৈ গ'ল বঢ়িয়াকৈ খাই ল'লোঁ শ্বেৰগাঁও যাম শ্বেৰগাঁৱত গৈ পেলাই অকণমান ৰ'ম তাত ফটো উঠিম বঢ়িয়াকৈ আৰু লাষ্ট টাইম যেতিয়া মই আহিছিলোঁ এই ঠাইটোত মানে এই ৰাস্তাটো অকণমান হেৰি হৈ আছিলে মানে লেণ্ডশ্লাইড হৈ আছিলে বনাই আছিলে তো এই তলত নদীখন আছে তো এইপিনে এতিয়া জিগাঁও 10 কিলোমিটাৰ শ্বেৰগাঁও 24 কিলোমিটাৰ আৰু এতিয়া আছোঁ এইফালে ৰূপা বুলি জেগাটোৰ আৰ্মি এৰিয়া ধুনীয়া আৰু এইফালে চাওক একদম গোটেই আজি বিৰাট বঢ়িয়া চ' আজি ব্লগটো আৰম্ভ কৰাই নাই তো আজি মটৰ ব্লগৰ পৰা আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs কেনে আছে আপোনালোক সকলোৱে ভালে আছে ভালে থাকক সেইটোৱে কামনা কৰিছোঁ একদম মজা দিলছে একদম লাইক কৰি দিব ইনষ্টাগ্ৰামত ফ'ল' ফটাফট গৰমা গৰম খবৰবোৰ পাই থাকিব আজি এক্সাইটমেণ্ট ব্লগ হ'ব চাব কেনেকুৱা পায় জনাব শ্বেৰগাঁৱত অকণমান ৰৈ পেলাই ইয়াত ফটো উঠিছোঁ বঢ়িয়াকৈ ফটো অলপ উঠোঁ যিহেতু আহিছোঁ আৰু গম পাইছে বেমাৰ আছিলে তো বেমাৰৰ কাৰণে অকণমান হেৰি কৰি আছোঁ ট্ৰিটমেণ্ট লৈ আছোঁ তো বেমাৰ মানে একচুৱেলি নহয় আৰু তেনেকুৱা বাৰু যি কি নহওক অকণমান এনজয়মেণ্ট আৰু এনজয়মেণ্টৰ লগতে অকণমান নেচাৰৰ লগত ঘূৰি মেলি যাবলৈ আহিছোঁ ভাল লাগে অকণমান টাইম স্পেণ্ড কৰিলে নেচাৰৰ লগত আৰু মানে কি মাইণ্ডটো একদম ব্ৰড হৈ যায় খুলি যায় টেনশ্যন দূৰ হৈ যায় একদম মজা লাগে ফুৰক এনজয় কৰক লাইফটো কি ধুনীয়া ভিউ চাওক ভিউটো ইমান মজা ভিউ আৰু আমি আছোঁ এতিয়া শ্বেৰগাঁৱত আৰু শ্বেৰগাঁৱত আহি পেলাই অকণমান ভাবিলোঁ ভিউটো এনজয় কৰোঁ আৰু সেইকাৰণে এটা ৰৈ দিছোঁ আৰু আপোনালোককো দেখুৱাওঁ বোলো যিহেতু মই চাইছোঁ যদি আপোনালোকৰ চাওক আৰু ধুনীয়া ঠাই শ্বেৰগাঁও ওচৰতে শ্বেৰগাঁও বুলি কয় আৰু ইয়াত পানী একদম পূৰা নদী ঝৰ্ণা আৰু এতিয়া এটা বাইক আমাৰ থিয় কৰাই লৈ এইটো আল্টিমেট অ'হ কি নেচাৰৰ মাজত এনেকৈ আমি বহি লৈছোঁ দুইটা নিশাদ কি ক'ম আৰু হা মই আচলতে কি হ'ল জানো এই গোটেই জাৰ্ণিটো কথা ক'বলৈ মন যোৱা নাই জাষ্ট বহি ৰিলেক্স কৰি এনজয় কৰিবলৈ মন গৈছে এইবাৰ কৰিম আহা বাৰলৈ কম আপোনালোকক কৈছিলোঁ যে ট্ৰিটমেণ্ট এয়া ট্ৰিটমেণ্ট চলি আছে নেচাৰত আহি পেলাই এয়া ট্ৰিটমেণ্ট কৰি আছোঁ যিহেতু কৈছিলোঁ যে বহুত মানে ডাঙৰ বেমাৰ হৈছে তো সেইটোৱে নেচাৰৰ মাজত আহি পেলাই এইটো ট্ৰিটমেণ্ট চলি আছে কি ভিউ এনজয় কৰি নদীৰ কাষত এনেকৈ বাইক লৈ
আল্টিমেট ধৰ আছে কাৰণে আনিলোঁ আমাৰ হিমালয় আছে তোৰ তাত থাণ্ডাৰবাৰ্ড আছে আমি গিয়েৰ লগাইছোঁ চেডেল বেগ লগাইছোঁ কিন্তু তই ঘৰ এটা আজি যদি আমি এখন টেক্সিত আহিলোহেঁতেন এইখিনিত আমি নামি গ'লোহেঁতেন কিন্তু আমি বহি থাকিব পাৰোঁ সেইটোৱে তো মোৰ হিচাপত তই ক'ত আছ কি কৰি আছ সেইটোহে মেটাৰ কৰে সেইটোৱে তই কেনেকৈ আহিলি সেইটো মেটাৰ নকৰে য়েছ সেই কথাটোৱে মই আপোনালোকক আগতে কৈছিলোঁ যে লাইফটো জীয়াবলৈ নহয় বাইকখন হ'লেও বা আপোনালোকৰ বোলে কাৰোবাৰ বোলে মোৰ বাইক নাই মই কেনেকৈ যাম সেইটো ডাজন্ট মেটাৰ আপুনি যেনেকৈ মই কথা কওঁ য়েছ এইটো বৰ ধুনীয়া কথা ক'লি যে কেতিয়াও মানুহে এইটো ভাবিব নালাগে যে মোৰ তাত এখন 4x4 এখন আছে 4 হুইলাৰ বা মোৰ তাত এখন ভাল বাইক আছে বা মোৰ তাত হেৰি নাই মই তেতিয়াই গৈ পাৰিম এইটো নহয় আমি কৰিছোঁতো বেলেগত আমি নোকোৱাকৈও আহিব পাৰোঁ সেইকাৰণে মানুহে কেতিয়াও ৰখি থাকিব নালাগে ভাল কামবোৰ কৰিবলৈ যেতিয়া সময় পাওঁ সুযোগ পাওঁ মানুহ কৰি দিব লাগে whenever you get a chance in your life to be there where we should then never ever lose that opportunity always try to grab it I think you will live your life a bit more মই সেই কথাটো কওঁ আৰু এতিয়া এই মিউজিকটো শুনক live your life মই দি আছোঁ মই নকওঁ কিন্তু আজি মই ক'লোঁ আৰু You don't see the things I see I'll tell you things you won't believe Above the skies overseas I hear them all those places calling me To never give up, to never back down You get through the storm Even the nights the darkest before the dawn Live your life, live your dreams অ'কে চ' ফাইনেলি আমি ইয়াৰ পৰা ওলাওঁ এতিয়া বহুত দেৰি ইয়াত ৰ'লোঁ ৰৈ মেলি নেচাৰত এনজয় কৰিলোঁ চ' থেংক ইউ ছ' মাছ নেচাৰ ইমান ধুনীয়া জেগা দেখুৱাৰ কাৰণে ভগৱান থেংক ইউ ছ' মাছ এইটো হ'ল তো অকণমান খাবলৈ ব্ৰেক লৈছোঁ 12টা বাজিলে আৰু এতিয়া সেইকাৰণে ভাবিছোঁ অকণমান লাঞ্চ কৰি লওঁ লাঞ্চ মানে কি আৰু বেছি হেভি লাঞ্চ নকৰোঁ তো সেইকাৰণে ইয়াতে আমি চাওমিনৰ অৰ্ডাৰ দিছোঁ ইয়াত চাওমিন খাই ল'ম চাওমিন খাম চাওমিন খাই তাৰপিছত ইয়াত ওলাই যাম যিদিনাখন আপোনালোকে হয়তো দেখা পাইছে আহিব দিনাখন ইয়াত ম'ম' খাইছিলোঁ আজি চাওমিন খালোঁ আৰু চাওমিন খাই পেলাই ইয়াৰ পৰা আমি এতিয়া টুৱাৰ্ডছ গুৱাহাটী অলৰাইট চ' আমাৰ খানা হৈ গ'ল ব্ৰেকফাষ্ট লাঞ্চ ব্ৰাঞ্চ কি কয় আৰু এতিয়া ইয়াৰ পৰা ওলাওঁ ইয়াত এতিয়া ক'তো নৰওঁ একদম চিধা আমি গৈ পেলাই মাজত অকণমান ৰ'ম ক'ৰবাত চাওঁ দেন ভৈৰৱকুণ্ড ইয়াত মানে বিৰাট ধুনীয়া হৈ থাকে একদম মজা ৱেডাৰ আৰু গৰম নালাগে হালকা ঠাণ্ডা হালকা গৰম আৰু ৰ'দটো আছে যদিও গৰম লগা নাই মজা লাগিছে তো আহি একচুৱেলি আমি এঠাইত ৰৈছিলোঁ মানে অলপ কিবা কাম এটা কাৰণে ৰ'লোঁ তাৰপিছত ইয়াতে মানে এই আণ্টি আছিলে আণ্টিয়ে চাহ খুৱাইছে আণ্টি ইয়াত এই চাহ দিছে বঢ়িয়াকৈ একদম পাকঘৰত বহি লৈ কি মজা না आज कहाँ से आ गया हो हेलो अंकल तो ইয়াতে অকণমান ৰৈছিলোঁ আৰু ৰৈ ইয়াৰ পৰা অ'কে ভैया বাই বাই মিলতে মোৰ UBVlogs ব্লগত আহি গৈছা ঠিক আছে বাই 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 বালে মোৰ এতিয়া পাম যিটো চেক পইণ্টটো হয় আৰু এই ঠাইত অকণমান ৰৈছোঁ জেগাটো ভাল লাগিছে আৰু ৰৈ পেলাই সেইকাৰণে অকণমান ভাবিলোঁ এনজয় কৰি লওঁ তাৰপিছত লাহে গৈ থাকিম আৰু এই পিনে ৰাস্তাটো চব দেখুৱাই আছোঁ আপোনালোকক কি মজা লাগিছে ভিউটো এই ঠাইত অকণমান ৰৈ এতিয়া লাহেকৈ যাওঁ আগবাঢ়োঁ আৰু এই নিচাত মোৰ পিছত থাকি গ'ল সি আহিবই পৰা নাই তো মই লাহে আগবাঢ়ি আহি আছোঁ
তো যাওঁ আৰু এইপিনে গৈ থাকোঁ অ'কে চ' ফাইনেলি আহি পাই গ'লো মংগলদৈ আৰু গৈছোঁ ভাইটিহঁতক পালোঁ এইপিনে বিশালহঁতক পালোঁ কি খবৰ বিশাল ভাল ন দিয়া আৰু কেনেকুৱা চলি আছে বাকী চলি আছে আৰু ঠিকে আছে তো ইয়াতে অকণমান ৰ'লোঁ তেওঁলোকক লগ কৰিলোঁ মানে লাষ্ট টাইম মই আহোঁতে মানে লগ কৰা নাছিলোঁ তো সেয়াই লগ কৰিলোঁ আৰু এতিয়া আগত আৰু কোনোবা ৰৈ আছে আৰু যাওঁ বোলো অ'কে চ' ফাইনেলি ইয়াৰ পৰা ওলাওঁ আৰু এতিয়া নাৰিকলগলি মন্দিৰত ৰ'বগৈ লাগিব তাত মানৱ আৰু কেইজনমান আছে ইউটিউবাৰ তো তেওঁলোকক লগ কৰোঁ ঠিক আছে বাই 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 লগ পাম হা ভালকৈ থাকিবা হা বাই বাই আপোনালোকে জনাব সঁচাই বিৰাট ভাল লাগিলে মাইণ্ডটো একদম ফ্ৰেছ হৈ গ'ল গৈ পেলাই তো ছাপৰ্ট অফক'ৰ্ছ লাইক ছাবস্ক্ৰাইব এইখিনি কৰিয়ে থ'ব আৰু দেই একদম ৰিকুৱেষ্ট কৰিছে পাই গ'লোহি ঘৰ আহিবি কি হ'ল হ'ব পাগলী তো ভিডিঅ'টো চাই আপোনালোকে কেনে পালে জনাব নিশ্চয় ধুনীয়াকৈ ৰাইডটো কমপ্লিট কৰি আহি পাই গ'লো ঘৰ একো ব্ৰেকডাউন নাই হোৱা আৰু মানে ধুনীয়াকৈ কমপ্লিট কৰিলোঁ একো প্ৰব্লেম নোহোৱাকৈ আৰু ৰাইড আহিব আৰু সেইটো কাৰণে আপোনালোকে কাম এটা কৰিব লাগিব যদি ৰাইড আপোনালোকে চাবলৈ বিচাৰিছে তাৰ কাৰণে আপোনালোকে ছাবস্ক্ৰাইব কৰিব লাগিব যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাইছে ছাবস্ক্ৰাইব কৰি পেলাই যাব কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ পাহৰি গৈছোঁ লাইকটোতো কৰিব ইনষ্টাগ্ৰামতো ফ'ল' কৰি ল'ব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম আৰু সদায় নতুন কিবা শিকিবলৈ চেষ্টা কৰিব চ' বাই বাই এতিয়া আইবিৰ লগত খেলোঁ আইবি ঐ